कुल मिलाकर किसानों के आंदोलन की जो तस्वीरें आप देख रहे हैं उसमें वोट बैंक की राजनीति करने वाली पार्टियों का एक बहुत बड़ा रोल है। ट्रैक्टर को जला देना, ट्रैक्टर से गाड़ियों को खींचना, आंदोलन पर अंग्रेजी में प्रेस नोट जारी करना, अखबारों में विज्ञापन निकालना, सोशल मीडिया पर हैशटैग ट्रेंड करवाना, ये सब काम गरीब किसान सिर्फ अपनी ताकत के दम पर कर ही नहीं सकता। गरीब किसान को ये समझ में ही नहीं आएगा कि वो अपने इस आंदोलन को लेकर हैशटैग कैसे बनाए और उसे कैसे ट्रेंड करवाए। नमस्कार, मैं उत्पल एटा भिडिओ क्लिपरे आरम्भ करिछो राउंड द क्लॉक। কৃষক বিদ্রোহৰ কালচোৱাত এনেদৰে কৃষক বিদ্রোহী অপপ্ৰচাৰ চলিছিল জিও নিউজৰ এই ষ্টুডিঅ'ৰ পৰা। নিৰ্গত হৈছিল খালিস্তানী, মাওবাদী আদি শব্দ। কৃষক আন্দোলনক এই ষ্টুডিঅ'ৰ পৰা অভিহিত কৰা হৈছিল ৰাষ্ট্ৰৰ বিৰুদ্ধে যুদ্ধ, খালিস্তানীৰ প্ৰতিবাদ ইত্যাদি। আজি এই কথা এইবাবেই পুনৰ উত্থাপন কৰিছোঁ কাৰণ এতিয়া জিও নিউজে ফেচবুক অথবা ইউটিউবৰ পৰা ডিলিট কৰিব লাগিব এইসমূহ চোৰ ভিডিঅ'। এই সন্দৰ্ভত সবিশেষ আলোচনা কৰিম ৰাউণ্ড দি ক্লকৰ ডাঙৰ খবৰত। ডাঙৰ খবৰৰ উপৰিও ৰাউণ্ড দি ক্লকত থাকিব দিনটোৰ আটাইতকৈ চৰ্চিত ভিডিঅ', দিনটোৰ উক্তি বা ব্যক্তি আৰু শেষত আপুনি আজৰি সময়ত কৰিব পৰা এটা কাম। প্ৰথমে চাই লওক দিনটোৰ চৰ্চিত ভিডিঅ'টো। বাল্লা পাশে কাকে ভিডিও কর भिंडी नाम है ভিডিঅ'টোত দুগৰাকী কণমানী ক্ৰিকেট খেলি থকা অৱস্থাত দেখা গৈছে। লগতে দেখা গৈছে এটা কুকুৰক যিয়ে খেলখনত উইকেট কিপাৰ আৰু ফিল্ডাৰৰ ভূমিকা লৈছে। এই ফানি ভিডিঅ'টো ইতিমধ্যে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে কিন্তু আজি পুনৰ ছ'চিয়েল মিডিয়াত চৰ্চিত হৈছে এই ভিডিঅ'টো কাৰণ এই ভিডিঅ'টো আজি টুইট কৰিছে শচীন তেণ্ডুলকাৰে। ভিডিঅ'টো টুইটাৰত আপলোড কৰি শচীন তেণ্ডুলকাৰে লিখিছে আই গট দিছ ভিডিঅ' ফ্ৰম এ ফ্ৰেণ্ড উই হেভ চিন উইকেট কিপাৰ্ছ ফিল্ডাৰ্ছ এণ্ড অল ৰাউণ্ডাৰ্ছ ইন ক্ৰিকেট বাট হোৱাট উড ইউ নেম ইট। এতিয়া আহিছোঁ দিনটোৰ ডাঙৰ খবৰলৈ। আমি আৰম্ভণিতে উল্লেখ কৰিছোঁ জিও নিউজৰ প্ৰসংগ। জিও নিউজে কৃষক আন্দোলন সন্দৰ্ভত কৰা তিনিটা শ্ব' এতিয়া ডিলিট কৰিব লাগিব ফেচবুক, ইউটিউব অথবা ইনষ্টাগ্ৰামৰ পৰা। সাতদিনৰ ভিতৰত এই তিনিটা শ্ব' ডিলিট কৰিবলৈ নিৰ্দেশনা জাৰি কৰিছে নিউজ ব্ৰডকাষ্টিং এণ্ড ডিজিটেল ষ্টেণ্ডাৰ্ডছ অথৰিটিয়ে। কিন্তু কি আছিল এই তিনিটা শ্ব'ত সবিশেষ জনাম, কিন্তু তাৰ আগতে জানি লওক জি নিউজৰ জনপ্ৰিয় সাংবাদিক সুধীৰ চৌধুৰীৰ এটা খবৰ। এইজন সুধীৰ চৌধুৰী এবাৰ এটা বিশেষ অনুষ্ঠানৰ বক্তাৰ তালিকাৰ পৰা কটা গৈছে সুধীৰ চৌধুৰীৰ নাম। ইনষ্টিটিউট অফ চাৰ্টাৰ্ড একাউণ্টেণ্টছ অফ ইণ্ডিয়াৰ আবু ধাবি চেপ্টাৰে আয়োজন কৰিছে আবু ধাবি শীৰ্ষক সন্মিলন। এই সন্মিলনৰ বক্তাৰ তালিকাত নাম আছিল জিও নিউজৰ এংকৰ সুধীৰ চৌধুৰী, কিন্তু ইউ এ ইৰ ৰাণী হেণ্ড আল কাশ্মীৰ এক অভিযোগৰ পিছত বক্তাৰ তালিকাৰ পৰা নাম কটা গ'ল সুধীৰ চৌধুৰী। কাশ্মীয়ে অভিযোগ আনিছিল ইয়াত সন্দেহ নাই যে সুধীৰ চৌধুৰী এটা জনপ্ৰিয় টেলিভিছন চেনেলৰ নিউজ এংকৰ, কিন্তু তেখেতৰ বিৰুদ্ধে ভুৱা প্ৰচাৰ চলোৱা আৰু সাম্প্ৰদায়িক বিষবাস্প বিয়পোৱাৰ অভিযোগ উত্থাপন হৈ আহিছে। কাশ্মীয়ে ইনষ্টিটিউট অফ চাৰ্টাৰ্ড একাউণ্টেণ্টছ অফ ইণ্ডিয়ালৈ প্ৰেৰণ কৰা অভিযোগ পত্ৰত লিখিছে আমি এখন পেচাদাৰী আৰু সম্ভ্ৰান্ত পেনেলক এই অনুষ্ঠানত মঞ্চ দিয়া উচিত, এগৰাকী আন প্ৰফেচনেল সাংবাদিকক এই অনুষ্ঠানত ঠাই দি আমাৰ এই সন্মান লাঘৱ কৰা নহ'বনে। একেখন পত্ৰতে কা আন্দোলনৰ সময়ত ইছলাম বিৰোধী ঘৃণা বিয়পৰো অভিযোগ আনিছে কাশ্মীয়ে। উত্থাপন কৰিছে ধন দাবীৰ গোচৰত সুধীৰ চৌধুৰী অভিযুক্ত হোৱাৰ প্ৰসংগ। এই অভিযোগৰ পিছতে আবু ধাবিৰ বক্তাৰ তালিকাৰ পৰা সুধীৰ চৌধুৰীৰ নাম কৰ্তন কৰিছে উদ্যোক্তাই। সেই কথা এক টুইটযোগে ৰাজহুৱা কৰিছে কাশ্মীয়ে। এতিয়া পুনৰ আহিছোঁ জিও নিউজৰ প্ৰসংগলৈ। নিউজ ব্ৰডকাষ্টিং এণ্ড ডিজিটেল ষ্টেণ্ডাৰ্ডছ অথৰিটিয়ে 19 নৱেম্বৰত এক নিৰ্দেশনা জাৰি কৰিছে জিও নিউজলৈ। এই নিৰ্দেশনা জিও নিউজে চলিত বৰ্ষৰ 19 আৰু 20 জানুৱাৰীত পৰিৱেশন কৰা দুটা বাতৰি ডিলিট কৰিবলৈ 7 দিনৰ সময় বান্ধি দিয়া হৈছে। এই দুয়োটা বাতৰিত কৃষক বিদ্ৰোহৰ লগত খালিস্তানী সম্পৰ্কৰ প্ৰসংগ উত্থাপন কৰিছিল জি নিউজে।
আন এটা বাতৰিত জি নিউজৰ এংকৰজনে কৃষকে লাল কিল্লাৰ পৰা জাতীয় পতাকা নমাই তাত খালসা পতাকা উত্তোলন কৰিছে বুলি উল্লেখ কৰিছিল। অন্যহতে জি নিউজে কৃষক আন্দোলনৰ সময়ত সঘনে ব্যৱহাৰ কৰা কিছুমান হেডলাইন আৰু টেগলাইন চিনাক্ত কৰি উলিয়াইছে নিউজ ব্ৰডকাষ্টিং এণ্ড ডিজিটেল ষ্টেণ্ডাৰ্ডছ অথৰিটিয়ে। ইয়াৰ ভিতৰত আছে ৱাৰ এগেইনষ্ট দ্য ৰিপাব্লিক, চিভিল ৱাৰ অন ৰিপাব্লিক ডে, ট্ৰেক্টৰ মাৰ্চ অৰ ৱাৰ, কনস্পিৰেচি অফ এ ৱাৰ এগেইনষ্ট দ্য ৰিপাব্লিক, টেৰৰ ট্ৰেক্টৰ ট্ৰেইলাৰ্ছ ইন দ্য প্ৰটেষ্ট। প্ৰতিবাদী কৃষকক খালিস্তানী সজোৱা এইসমূহ শ্ব' এতিয়া 7 দিনৰ ভিতৰত ডিলিট কৰিব লাগিব জি নিউজে। কেৱল জি নিউজে নহয়, দুটাকৈ শ্ব' ডিলিট কৰিব লাগিব টাইমছ নাওৱে। দিল্লী সংঘৰ্ষৰ সন্দৰ্ভত টাইমছ নাওৰ এংকৰ ৰাহুল শিৱশংকৰে 2020 চনৰ 14 ছেপ্টেম্বৰত আৰু পদ্মজা জোশীয়ে 23 ছেপ্টেম্বৰত কৰা দুটা শ্ব' ডিলিট কৰিবলৈ নিৰ্দেশ দিছে নিউজ ব্ৰডকাষ্টিং এণ্ড ডিজিটেল ষ্টেণ্ডাৰ্ডছ অথৰিটিয়ে। এই দুয়োটা শ্ব' কা আন্দোলন আৰু দিল্লী সংঘৰ্ষ সন্দৰ্ভত মুছলমানৰ বিৰুদ্ধে ভুৱা বাতৰি প্ৰচাৰ কৰিছিল। সংঘৰ্ষৰ বাবে এটা বিশেষ সম্প্ৰদায় জগৰীয়া বুলি প্ৰতিপন্ন কৰিবলৈ খোজাৰ উপৰিও এই দুটা শ্ব'ত বাওঁপন্থীক জনমানসত থিয় প্ৰতিপন্ন কৰিবলৈ অহৰহ চেষ্টা চলোৱা হৈছিল। ষ্টুডিঅ'ত বহি একাংশ টেলিভিছনৰ এংকৰে সমালোচনা কৰিছিল পুহমহীয়া জাৰত ৰাজপথত বহি আন্দোলন কৰাসকলক। তেওঁলোকক আখ্যা দিছিল খালিস্তানী, মাওবাদী অথবা টুকুৰে টুকুৰে গেং। কিন্তু তেওঁলোকৰ সেই অপপ্ৰচাৰ ফাদিল কৰিছে এতিয়া স্বয়ং নিউজ ব্ৰডকাষ্টিং এণ্ড ডিজিটেল ষ্টেণ্ডাৰ্ডছ অথৰিটিয়ে। নিউজ ব্ৰডকাষ্টিং এণ্ড ডিজিটেল ষ্টেণ্ডাৰ্ডছ অথৰিটিক এতিয়া কি সজাব এইসকল সাংবাদিকে? আগবঢ়াইছো দিনটোৰ চৰ্চিত উক্তিটো। পেহলি বাৰ আম আদমি পাৰ্টি আহি যে কৈ ৰহি কি আগৰ হমে ভোট দোগে তো হম আপকে স্কুল বনৱায়েংগে, হমে ভোট দোগে তো হম আপকে অস্পতাল বনৱায়েংগে। কই পাৰ্টি, মই আজ আপ লোগো কো ভি চেলেঞ্জ কৰতা হুঁ, ইনসে জব ইনকি প্ৰেছ কনফাৰেন্স মে যাও, ইনসে পুছ লেনা কি ভাই কেজৰিৱাল আয়া থা, কহ ৰহা থা স্কুল বনৱাওঁগা, আপ ভি বনৱাওগে কিয়া স্কুল? কই পাৰ্টি বতা দো পুৰে দেশ কে অন্দৰ যে কহে কি মই আপকে বচ্চো কে স্কুল বনৱাওঁগা, ইছলিয়ে মেৰে কো ভোট দো। কই নহীঁ কহ সকতি, ক্যোঁকি উনকো স্কুল বনৱানে হি নহীঁ আতে, উনকি নিয়ত হি নহীঁ হ্যায়। কোই পার্টি কে দে কি হম আপকে অস্পতাল বনওয়ায়েঙ্গে, ইসলিয়ে আপ হমকো ভোট দো, নি কে সকতে, উনকো আতে হি নি, উনকি নিয়ত হি নি হ্যায়। পুছনা উনসে ইসমে জাকে, ওর আগর কহে হ্যাঁ বনওয়ায়েঙ্গে, তো বোলনা জি কহাঁ বনওয়ায়ে, আপকি তো ইতনি রাজ্য মে সরকারে হ্যায়, 70 সাল মে ইতনি বার মৌকা মিলা, কব বনায়ে? দিল্লি কে অন্দর লোগো নে এক মৌকা দিয়া থা, দিল্লি কা হুলিয়া বদল দিয়া। দিল্লি কে লোগ ইতনে খুশ হ্যায় কি উসকে বাদ উনহোনে দূসরি পার্টিয়ো কো কভি মৌকা নি দিয়া। আজ মই উত্তৰাখণ্ডবাসীয় কেৱল ইয়ে কেনা চাহতা এক মৌকা আপ হমে দিজিয়ে। এই মন্তব্য দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ। স্কুল, কলেজ অথবা হস্পিটেলৰ নামত বিজেপিয়ে ভোট খুজিব নোৱাৰে, ভোট খুজিব পাৰিব কেৱল আম আদমি পাৰ্টিয়ে। দিল্লীত ৰাজহুৱা শিক্ষা আৰু স্বাস্থ্যখণ্ডৰ ব্যাপক উন্নয়ন সাধিবলৈ সক্ষম হোৱা আপৰ অৰবিন্দ কেজৰিৱালে এই মন্তব্য কৰে আজি উত্তৰাখণ্ডত। ৰাউণ্ড দি ক্লকৰ সামৰণিত আগবঢ়াইছোঁ আপুনি আজৰি পৰত কৰিব পৰা এটা কাম। ইউটিউবত প্ৰখ্যাত কমেডিয়ান ভুৱন বামৰ বিবিকি ভাইন্স নামেৰে বিভিন্ন কমেডি ভিডিঅ' পোৱা যায়। বিবিকি ভাইন্সে বিগত 15 অক্টোবৰত ইউটিউবত তেওঁলোকৰ প্ৰথমখন কমেডি ছিৰিজ ধিন্ধৰা মুকলি কৰিছে। ভাৰতীয় সাধাৰণ মধ্যবিত্ত শ্ৰেণীৰ আশা আকাংক্ষা, সুখ টুক আদি হাস্য ৰসাত্মকভাৱে উপস্থাপন কৰিছে এই ছিৰিজত। আপুনি ইউটিউবত উপভোগ কৰিব পাৰে ধিন্ধৰা, চাই থাকিব দি ক্ৰছ কাৰেণ্ট। সিংগাৰ বন গয়া না, সিৰ্ফ অমলেট খাওঁগা। আৰে মনোজ তিৱাৰী হে ক্যা, আপ ঠাণ্ড ৰখো, বৰফ চবা লো। গৰমি মে গোৱা কোন যাতা হে, তো ঠাণ্ড মে জানা, ক্যোঁকি ঠাণ্ড মে সিৰ্ফ ৰংতে খড়ে হোতে। কফি পিতে পিতে ওয়েট করে অকাত মে রহো, দিল সে বুরা লাগতা হে ভাই।